हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल। जेहेतु मोर बार बिया हय हे मय आइलु आज पार्लर खाजी बोले निकी बार उसरत साउसिन भिडियो तो हेखो लगे সঁচাকে তোমাৰ মেকআপটো বহুত ধুনীয়া আৰু মোৰ নিজকে এটা বেলেগ এটা লুক আহি গৈছে, বহুত ভাল লাগিছে। মোক কিন্তু মাজে মাজে কামুৰ বুলি কয়, উপায় নাই, কামুৰটো দিবই লাগিব আৰু। হেৰি হয় হয়, বহুত ভাল লাগিছে। আপোনালোকো আহিবচোন নিকিবাৰ তাত, মেকআপো খুব ধুনীয়া নেচাৰেল লুক বনাই দিব। আৰু নিকিবা, তোমাৰ এড্ৰেছটো অকণমান জনাই দিবাচোন। নর্থ হবগাঁও পানীরাম বড়া পথ হয়, এখন পার্লারও হয়, উইথ মেকআপ একাডেমিও হয়, মেকআপও ক্লাস দিয়া হয়। শিকো বলে ভাবিলে শিকিব পাৰে, উইথ ভিডিও কামখিনিও হয়, বেক সাইডে দেখাই দিয়া।